নমস্কাৰ সকলোকে মোৰ অন্যতা ব্লগলৈ আৰু নৱবৰ্ষৰ সকলোকে শুভেচ্ছা জনাইছোঁ। তেন্তে আজিৰ ব্লগটো আৰম্ভ কৰোঁ দেই, ব'লা। এয়া পিছফালে মা বহি আছে, মাক চুলি ৰং লগাই দিলোঁ আৰু ব'লক আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। এয়া মা আছোঁ, এয়া মাক আজি চুলি কালাৰ লগাই দিলোঁ। এয়া চব পূৰা ধুনীয়া হৈ আছে আৰু দেই। এই যদি মা কিবা ক'বা নেকি, কোৱা? সকলোকে নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু এইফালে ভণ্টি আছে, ভণ্টি কিবা কৈ দিয়া। হাই গাইজ, হেপ্পী নিউ ইয়েৰ। এজনী মোৰ ভণ্টি দেই। আজি যিহেতু 1 তাৰিখ হয়, সেইবাবে মিষ্টি দাদা সৈতেও ছুটি লৈছে। আজিনো কোনে কাম কৰে ন। এতিয়া মা ওচৰলৈ গৈছোঁ, বলক। আৰু এতিয়া মায়ে বনাই আছে এইফালে, মাছ বনাই আছে এইফালে আৰু মাংস বনাব এইখিনি। আজি মই ৰান্ধনি নহয়, আজি মায়ে বনাব। আৰু এতিয়া মই গৈছোঁ বেবীৰ ওচৰলৈ, তাইক অকণমান এইবোৰ বাকলি চাকলি দি দিওঁগৈ। আৰু ৰ'দত আছে ন, ছাঁহলৈ লৈ আহোঁগৈ তাইক, ব'লক। তাৰ কাৰণে ডালিমৰ বাকলি, কলৰ বাকলি আৰু লাহেকৈ ভাত কেইখিলামান লৈ আহিছোঁ, ব'লক। আৰু তাইকো এতিয়া মই ছাঁহত লৈ আহিলোঁ। আৰু পোৱালিটো চাওকচোন, অ' বেটা। আৰু চাব দেই, ইয়াক চাওকচোন, একদম গাতে উঠি গৈছে। বদমাছ হয়, বদমাছ। ৰ'বা এইটো চাইডে তুমি চোৱা, তুমি এইটো চাই এইটো চাই তুমি আৰু এতিয়া ফিল্ডৰ পৰা আহিলোঁ, তাৰ একদম পোৱালিটো মোক নেৰেই, গাতে উঠি দিয়ে, খেলিব বিচাৰে। ঘৰ পালোহি। মই এতিয়া আহিলোঁ ধনিয়া পাত ছিঙিবলৈ। মায়ে যিহেতু মাংসও বনাই আছে, সেইকাৰণে মই ধনিয়া কেইটামান ছিঙিব আহিলোঁ। এফালে ধনিয়াখিনি, আৰু এতিয়া মই ধনিয়া কেইটামান ছিঙি লৈছোঁ। বৰ বেছিও নালাগে বাৰু ধনিয়া। আৰু এতিয়া হৈ গ'ল ধনিয়া পাত ছিঙি কিনে সেইখিনি, বলক এতিয়া। মাংসখিনি হৈ গ'ল আৰু মই ধনিয়া দি দিলোঁ। আৰু পাপাই এয়া গৰৈ মাছো আনিছিলে। আৰু এইফালে পাপাই সৰু সৰু মাছো আনিছিলে, এইখিনি শিঙৰা মাছ হয়। এতিয়া আমি গৈ আছোঁ, মা, ভণ্টি আৰু বৌ। এতিয়া ওচৰৰ খুৰী এজনী ঘৰলৈ গৈ আছোঁ, ব'লক। দুৰ্ভাগ্য বশতঃ এতিয়া খুৰীহঁতে পিকনিক খাব গ'ল, সেইকাৰণে আমি এতিয়া পেহী ঘৰলৈ আহিলোঁ। এয়া দাদা, এয়া পেহী ল'ৰা দেই, চাই দিয়া দাদা নোলায়। আৰু এয়া পেহী ছোৱালী, মোৰ বায়ে হয় দেই। আৰু এই মোৰ ভণ্টি ইয়াতে আগৰ পৰাই বহি আছে। এইজনী আৰু এজনী ভণ্টি আছে। কিবা কৈ দিয়া জোস্না বা। হেপ্পী নিউ ইয়েৰ। চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। হেপ্পী নিউ ইয়েৰ। কৰিব আহা বহিবা। আমি এতিয়া বহি আছোঁ, বৌ কিবা কৈ দিয়া। সকলোৱে দলিৰ কি বুলি আছে, দলি গগৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ফ'ল' কৰি দিব, শ্বেয়াৰ কৰি দিব দেই। আৰু নৱবৰ্ষৰ শুভেচ্ছা থাকিল সকলোলৈকে। আৰু এয়া আমাৰ পেহী দৈ, অকল হাঁহিয়ে থাকে আকৌ দেই, চাব দেই। নকবা দেই, মই এনেই কিবা এটা ৰহন উঠিলে হাঁহো। আপুনি গম পাইছোঁ ন, ৰহন উঠিলে হাঁহিছে। এয়া পোৱালিবোৰো বহি আছে, পোৱালিকেইজনী চাই দিয়া এফালে। অঁ, তোমাক নাই কোৱা বাৰু, পোৱালি কৈছোঁ। আৰু এয়া বায়ে চাহ আনিলে। আৰু আমি পেহীহঁতৰ ঘৰৰ পৰা আহিলোঁ, এয়া ভণ্টি। আৰু আবেলি সময়ত ফিল্ডলৈ গ'লোঁ পোৱালিকেইজনীৰ লগত খেল খেলিবলৈ। এই খেলটো কি বুলি কয় আপোনালোকে জানেনে? আমি কিন্তু গেম বুলিহে কওঁ দেই। আমাৰ এইফালে এই খেলটো কি বুলি কয় কৈ দিয়াচোন। আপোনালোকৰ ফালে কি বুলি কয় ক'ব দেই। এতিয়া বলটো মই ভালকৈ বান্ধি লওঁ, টিউব দি পূৰা কচি মাৰিব লাগিব।
কচি কচি মাৰিলে বেজি দি আছিলে লাগি যায় বিদ্যা আঁতৰি দিয়া পাতা পাতা গেম পাতা গেম পাতা গেম পাতা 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 গেম পাতা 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 নাই যোৱা নাই যোৱা নাই লগা আস্তা পলুৱা পলুৱা আস্তা হাৰি গলা তুমি গেম পাতা আজিলৈ ৰাইজ ভিডিঅ'টো সামৰিছোঁ দেই বাই বাই কৈ দিয়া